নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। হিমন্ত চৰকাৰৰ বিৰুদ্ধে ওলাই আহিব লাখ লাখ মুছলমান, আমচুৰ হুংকাৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। হিমন্ত বিশ্ব চৰকাৰে মুছলমানৰ ওপৰত নিৰ্যাতন চলাইছে। হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছতেই সংখ্যালঘুৰ ওপৰত নিৰ্যাতন চলাইছে। শাৰীৰিক, আৰ্থিক, মানসিকভাৱে নিৰ্যাতন চলাইছে সংখ্যালঘুসকলক। মুছলমানৰ ধৰ্মীয় আৱেগ অনুভূতিত আঘাত হানিছে হিমন্ত বিশ্ব শৰ্মাই। সংখ্যালঘুৰ ধৰ্মীয় শিক্ষাৰ অধিকাৰ ধ্বংস কৰিব বিচাৰিছে হিমন্ত বিশ্ব শৰ্মাই। সেইবাবেই মাদ্ৰাছা ভাঙিছে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীয়ে দুমুখীয়া স্থিতি গ্ৰহণ কৰিছে। অসমৰ সংখ্যালঘুক নিৰ্যাতন কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত হিৰো হ'ব বিচাৰিছে হিমন্ত বিশ্ব শৰ্মাই। হিন্দু মুছলমানৰ মাজত ভাগ ভাগ কৰিব বিচাৰিছে অসমক। অসমৰ সংখ্যালঘু ঘৰত বহি নাথাকে, অসমৰ সংখ্যালঘু ঘৰত বহি নাথাকে বুলি আমচুৰ ফালৰ পৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। অসমৰ লাখ লাখ মুছলমানে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব। সচলত হিমন্ত চৰকাৰৰ বিৰুদ্ধে দুঘণ্টীয়া ধৰ্মঘট আমচুৰ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মুছলমানৰ ওপৰত নিৰ্যাতন চলাইছে। ইয়াৰ লগতে দৰ্শকসকল, দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। যোৰহাটৰ নিমাতীঘাটত যাত্ৰীবাহী ফেৰীত হঠাৎ হুৰা হুৰে সোমাল পানী, যাত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতি। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। যোৰহাটৰ নিমাতীঘাটত বুধবাৰে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। নিমাতীৰ পৰা মাজুলীৰ কমলাবাৰী ঘাটলৈ যাত্ৰী কঢ়িয়াই নিয়া SB জলতৰী নামৰ ফেৰীখনত হঠাতে সৃষ্টি হয় এক অপ্ৰত্যাশিত পৰিস্থিতিৰ। যাত্ৰীবাহী ফেৰীখন নিমাতীঘাটৰ পৰা মাজুলীলৈ ৰাওনা হ'বলৈ সাজু হওঁতেই ফেৰীখনলৈ হুৰাহুৰে সোমাই আহে পানী। ফেৰীখনৰ পিছফালে থকা টয়লেটৰ কমোডৰ পাইপেৰে ফেৰীখনলৈ পানী সোমাই অহাত যাত্ৰীসকলৰ মাজত এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হয়। লগে লগে যাত্ৰীসকলক ফেৰীখনৰ পৰা নমাই অনা হয় আৰু পিছত বেলেগ এখন ফেৰীৰে মাজুলীলৈ পঠোৱাৰ ব্যৱস্থা কৰা হয়। প্ৰথম অৱস্থাত ফেৰীখনৰ পিছফালে মাত্ৰাধিক সামগ্ৰী বোজাই কৰাৰ সন্দেহ কৰা হৈছিল, কিন্তু ফেৰীখনৰ কৰ্মচাৰীয়ে স্পষ্ট কৰিছে যে ফেৰীত নিৰ্ধাৰিত পৰিমাণে যাত্ৰী আৰু দুচকীয়া বাহন উঠোৱা হৈছিল। বাইকসমূহ উঠোৱাৰ সময়ত ফেৰীখনৰ টয়লেটৰ কুমুদৰে নদীৰ পানী ছিটিকি ভিতৰলৈ আহিছিল আৰু সেই দৃশ্য চাবলৈ বহুসংখ্যক যাত্ৰী ফেৰীখনৰ পিছৰ অংশলৈ একেলগে গুচি অহাত কুমুদৰ পাইপেৰে ফেৰীখনলৈ পানী সোমাবলৈ ধৰে বুলি জানিবলৈ দিয়ে ফেৰীখনৰ কৰ্মচাৰীয়ে। উল্লেখ্য যে বিগত বৰ্ষত 8 ছেপ্টেম্বৰৰ দিনটোতে নিমাতীত সংঘটিত হৈছিল দেশ কপোৱা ফেৰী দুৰ্ঘটনা। দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে কোকৰাঝাৰত অনুষ্ঠিত কেবিনেট বৈঠকত অৰুণোদয় আঁচনি, ৰেচন কাৰ্ড আৰু চৰকাৰী চাকৰি সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। মঙলবাৰে কোকৰাঝাৰত অনুষ্ঠিত কেবিনেট বৈঠকত বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। তেখেতে অৰুণোদয় আঁচনি, ৰেচন কাৰ্ড আৰু চৰকাৰী চাকৰি সন্দৰ্ভত বৃহৎ ঘোষণা কৰে। জানিব পৰা মতে 10 অক্টোবৰৰ পৰা অৰুণোদয় হিতাধিকাৰীয়ে 1,250 টকাকৈ লাভ কৰিব। অৰুণোদয় আঁচনিৰ পৰা প্ৰায় 2,000 হিতাধিকাৰীয়ে স্ব ইচ্ছাই কৰ্তন কৰিছে নিজৰ নাম বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। চৰকাৰে অৰুণোদয় আঁচনিত নতুনকৈ সংযুক্ত কৰিব 7 লাখ নতুন হিতাধিকাৰীৰ নাম। মন কৰিবলগীয়া যে 20 ছেপ্টেম্বৰত সামৰণি পৰিব অৰুণোদয় মাহৰ। ইতিমধ্যে 62,000 হিতাধিকাৰীৰ নাম কৰ্তন হৈছে NCC কেডেটৰ ছাৰ্ভেত। ৰেচন কাৰ্ডৰ সৈতে হিতাধিকাৰীয়ে সংযুক্ত কৰিব লাগিব আধাৰ কাৰ্ড, অন্যথা লাভ নকৰিব ৰেচনৰ সামগ্ৰী। চৰকাৰে আধাৰ কাৰ্ড সংযোগ নকৰা 50 লাখ হিতাধিকাৰীৰ নাম কৰ্তন কৰি নতুনকৈ 50 লাখ হিতাধিকাৰীক দিব ৰেচনৰ সুবিধা। নেশ্যনেল ফুড ছিকিউৰিটিৰ অধীনত দিয়া হ'ব এই ৰেচন কাৰ্ডৰ সুবিধা। জানিব পৰা মতে 50 লাখ ব্যক্তিয়ে সংযোগ কৰা নাই ৰেচন কাৰ্ডৰে আধাৰ কাৰ্ড। ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিবনুৱা যুৱক যুৱতীলৈ আনিছে সুখবৰ। 22 ছেপ্টেম্বৰত 12,000কৈ অধিক যুৱক যুৱতীক নিযুক্তি পত্ৰ বিতৰণ কৰিব চৰকাৰে।
10,000 ভিতৰত থাকিব 5,000 এপিডিসিএলৰ পদ বুলিও উল্লেখ কৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই আৰু লগতে কয় যে চৰকাৰে শীঘ্ৰে 10,000 নতুন প্ৰযুক্তিৰ বিজ্ঞাপন প্ৰকাশ কৰিব ইয়াৰ ওপৰি 23 ছেপ্টেম্বৰত 4,000 জলমিত্ৰকো নিযুক্তি দিব চৰকাৰে উল্লেখযোগ্য যে 15 ছেপ্টেম্বৰত দিয়া হ'ব কামাণ্ড বেটেলিয়ানৰ নিযুক্তিৰ ফলাফল নতুন ফৰেষ্ট বেটেলিয়ান গঠনৰ জৰিয়তেও নতুন নিযুক্তি দিব চৰকাৰে দৰাচলতে চৰকাৰে অসমৰ যুৱক যুৱতীক মুঠ 1,00,000 নিযুক্তি দিয়াৰ ফল প্ৰতিশ্ৰুতিৰ অন্তৰ্গত এই নিযুক্তি কৰি আছে বুলি মুখ্যমন্ত্ৰীয়ে জনায় কিন্তু চৰকাৰে 4,000 জলমিত্ৰৰ নিযুক্তিক এই 1,00,000 নিৰ্ধাৰিত নিযুক্তিৰ ভিতৰত অন্তৰ্ভুক্ত নহয় বুলি প্ৰকাশ কৰে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ভূমিহীন লোকে লাভ কৰিব ভূমিপট্টা আহি আছে মিছন বসুন্ধৰা 2.0 শীঘ্ৰে ৰাজ্যত আহি আছে মিছন বসুন্ধৰা 2.0 মাটিবাৰীৰ কাম পূৰ্বতকৈ হৈ পৰিব সহজ ভূমিহীন লোকে লাভ কৰিব ভূমিৰ পট্টা মাটিবাৰীৰ যিকোনো সমস্যা সমাধানৰ বাবে কৰিব পাৰিব আবেদন ভি জি আৰ পিজিআৰত বসবাস কৰা লোকে লাভ কৰিব ভূমিৰ পট্টা যিসকলে মাটিৰ নামজাৰিৰ বাবে আবেদন কৰা নাই শীঘ্ৰে কৰিব পাৰিব আবেদন ৰাজ্যত অতি শীঘ্ৰে মুকলি কৰা হ'ব ই খাজানা পৰ্টেল ঘৰত বহিয়ে দিব পাৰিব ভূমিৰ কৰ দিবলৈ যাব নালাগে কাৰ্যালয়লৈ শীঘ্ৰে ৰাজ্যত আহি আছে মিছন বসুন্ধৰা 2.0 মাটিবাৰীৰ কাম পূৰ্বতকৈ হৈ পৰিব সহজ ভূমিহীন লোকে লাভ কৰিব ভূমিৰ পট্টা মাটিবাৰীৰ যিকোনো সমস্যা সমাধানৰ বাবে কৰিব পাৰিব আবেদন ভি জি আৰ পিজিআৰত বসবাস কৰা লোকে লাভ কৰিব ভূমিৰ পট্টা ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে অসমৰ মুছলমানসকল একোজন দেশপ্ৰেমিক হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য অসমৰ মুছলমান লোকসকল একোজন দেশপ্ৰেমিক কোনো আছাদুদ্দিন ওৱেছিৰ কথা নুশুনে অসমৰ মুছলমান লোকে ওৱেছিৰ কথাত ভীতিগ্ৰস্ত নহয় অসমৰ মুছলমান যিকেইখন মাদ্ৰাছা ভঙা হৈছে সেইকেইখন আল কায়দাৰ কাৰ্যালয়হে আছিল বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে য'ত য'ত জেহাদীৰ কাৰ্যকলাপ হয় তাৰ 2-3খন মাদ্ৰাছা আমি ভাঙিলোঁ য'ত য'ত জেহাদীৰ কাৰ্যকলাপ হৈছে তাৰে 2-3খন মাদ্ৰাছা ভাঙিলোঁ বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই বাকীবোৰ ভাঙিবলৈ মুছলমান লোকে নিজেই একত্ৰিত হৈ ওলাই আহিছে মুছলমান লোকে নিজেই নিবিচাৰে মাদ্ৰাছাত জেহাদীৰ কাৰ্যকলাপ হওক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুছলমান লোকসকল একোজন দেশপ্ৰেমিক দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ বৰলৰ কামোৰত প্ৰাণ হেৰুৱালে এটি 5-বছৰীয়া কন্যা শিশুৱে হাজোৰ দামপুৰৰ আমদলাত কৰুণ ঘটনা সংঘটিত হৈছে বৰলৰ কামোৰত প্ৰাণ হেৰুৱালে এটি 5-বছৰীয়া কন্যা শিশুৱে বিদ্যালয় ছুটিৰ পিছত ঘৰলৈ আহি থকা অৱস্থাত পথৰ দাঁতিত বৰলে কামোৰে কন্যা শিশুটিক বৰলে কামোৰা কন্যা শিশুটিক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছিল শুৱালকুছিৰ চিকিৎসালয়ত কিন্তু চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতি যোৱাৰ পথত পিছতে মৃত্যু হয় কন্যা শিশুটিৰ মৃত্যুৱে শোকাকুল পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ অঞ্চলটোত পৰুণ মৃত্যুৰ সন্মুখীন হোৱা শিশুটি বংশৰ প্ৰত্যাশা জাতীয় বিদ্যালয়ৰ অংকুৰ শ্ৰেণীৰ ছাত্ৰী ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ ভয়ংকৰ বেংকৰ সন্মুখতে ফুটিল গুলী তিনিচুকীয়াৰ ষ্টেট বেংকৰ প্ৰধান শাখাৰ সন্মুখত ভয়ংকৰ ঘটনা সংঘটিত হৈছে নিৰাপত্তাৰক্ষীৰ বন্দুকৰ পৰা হঠাতে ফুটিল গুলীৰ শব্দ শুনাৰ পাছতেই অঞ্চলজুৰি আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে ঘটনাস্থলীত তৎক্ষণিকভাৱে উপস্থিত তিনিচুকীয়া আৰক্ষী আটক কৰে গুলী ফুটোৱাৰ নিৰাপত্তাৰক্ষীক আটক কৰিছে সৌভাগ্যক্ৰমে কোনো লোক হতাহত নহয় ঘটনাত ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে মহানগৰীত বিধ্বংসী অগ্নিকাণ্ড ইছুজু আৰু বেনেলীৰ শ্ব'ৰুমত অগ্নিকাণ্ড 10 কোটি টকাৰ সম্পত্তি ভস্মীভূত এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ মহানগৰীৰ বিধ্বংসী অগ্নিকাণ্ড মহানগৰীৰ বেলতলাত দুটাকৈ বিলাসী বাহনৰ শ্ব'ৰুমত অগ্নিকাণ্ড সংঘটিত হৈছে ইছুজু আৰু বেনেলী নামৰ গাড়ীৰ দুটা শ্ব'ৰুমত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ফলত প্ৰায় 10 কোটি টকাৰ সা সম্পত্তি ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাতৰ সন্দেহ কৰা হৈছে অগ্নিকাণ্ডত বিস্ফোৰিত হয় কেইবাটাও গেছ চিলিণ্ডাৰ
পিছত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ আনখন কৈগাড়ী উপস্থিত হৈ নিৰ্বাপন কৰে জুই। কথমটিৰ ৰক্ষা প্ৰতিষ্ঠান দুটাৰ পাছফালে মজুত ৰখা বহু গাড়ী, ইছুজুৰ 6খন গাড়ী, বেনেলীৰ কেইবাখনো বাইক ভস্মীভূত। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ।